চাওক, আমি যিমানখিনি জানো ইতিহাস আপোনালোকে চাব, সেই সময়ত দয়ানাথ শৰ্মাৰ নেতৃত্বত তেওঁলোকক দয়ানাথ শৰ্মাই নিজে ৰাইফলেৰে গুলিয়াই গুলিয়াই মানুহ মাৰিছিলে, তেওঁ ঘোঁৰাত উঠি লৈছিলে। যেতিয়া গুলি শেষ হৈ গ'ল তেতিয়া সেই মানুহখিনিৰ প্ৰায় চৰকাৰী পক্ষই কোৱা মতে প্ৰায় 500, কিন্তু আচলতে প্ৰায় 3000 মানুহ মৰিছিলে। চৰকাৰী পক্ষৰ গুলি হওঁতে সেই মানুহখিনি প্ৰাণ ৰক্ষাৰ কাৰণে হয়তো তেওঁক মাৰিলে। যিকোনো মৃত্যু কণ্ডেম কৰিব লাগে, সেইটো মই স্বীকাৰ কৰোঁ। কোনো মৃত্যুৱেই, কোনো হত্যাকাণ্ডই একচেপ্টেবল নহয়। কিন্তু মানুহ মাৰিব যোৱা মানুহ এজনক আজি কনকলতা হয়, আমাৰ শ্বহীদ হয় মণিৰাম দেৱান শ্বহীদ হয়, খৰ্গেশ্বৰ তালুকদাৰ শ্বহীদ হয়, অনিল বৰা শ্বহীদ হয়, মোজামিল হক শ্বহীদ হয়। কিন্তু মানুহ মাৰিবলৈ যোৱা মানুহক যদি আমি শ্বহীদ ঘোষণা কৰোঁ বা শ্বহীদ বুলি কৈ যদি আমি অমানৱীয় আন এটা কাম আমি লিগেলাইজ কৰিব যাওঁ, সেইটো ঠিক কথা নহ'ব। সেইটো শ্বহীদৰ আত্মাক অপমান কৰা হ'ব। এতিয়া শ্বহীদৰ ডেফিনিশ্যনটো মই চাব লাগিব। মোৰ বিবেকে যিটো কয় যে যিজনে নিজৰ দেশ জাতিৰ কাৰণে নিজৰ প্ৰাণ উচৰ্গা কৰিছিল সেইজনেই শ্বহীদ। কিন্তু যিজন মানুহে বেলেগক মাৰিবলৈ অন্যায় কাম কৰিছে, কোনোবা ধৰি ল'লোঁ বিদেশী আছিলে, বিদেশীক মাৰিবলৈ তো যাব নোৱাৰি। আৰু বিদেশী যদি আছিল আজি এই 40টা বছৰ হৈ গ'ল কিয় খেদা হোৱা নাই? এতিয়া আকৌ মুখ্যমন্ত্ৰীয়ে দেখোন 6 বিঘাকৈ মাটি দিয়াৰ কথা কৈছে। গতিকে দেশীয় নিজৰ দেশৰ নাগৰিকক কোনোবাই মাৰিবগৈ যদি মৰে সেইটো শ্বহীদ বুলি ক'ব নোৱাৰি মোৰ মতে। কৰক, এইটোতো তেওঁলোকৰ স্বাধীনতা আছে, নহয়ছো। কিন্তু মই মোৰ বিবেক অনুসৰিহে মই কথাখিনি কৈছোঁ। একজেক্টলি, তেওঁতো মানুহ মাৰিব গৈছিল, মাৰে ঘাটক কাক কয়, যোনে মানুহ মাৰে। 2-3 দিন তেওঁ গুলিয়াই মানুহ মাৰিছে। যেতিয়া আপোনাৰ এতিয়া নিউয়ৰ্ক টাইমছত ওলাইছে, আমাৰ ইণ্ডিয়ান এক্সপ্ৰেছত ওলাইছে, সেইবোৰ নিউজ আছে, আপোনালোকে চাব। যেতিয়া তেওঁৰ গুলিবোৰ শেষ হৈ গ'ল তেতিয়াহে তেওঁক মাৰিলে। মই চাওক, কংগ্ৰেছ দলক মই বিশ্বাস কৰোঁ। কংগ্ৰেছ দল অতীতৰে পৰা এক আদৰ্শবাদী দল। কংগ্ৰেছ দলে সদায় অন্যায়ৰ পক্ষে থিয় দিছে। আজি সেয়া তিব্বতেই হওক, সেয়া পেলেষ্টাইনেই হওক, বা ফিজি বা শ্ৰীলংকাৰ কথাই কওক, কংগ্ৰেছে সদায় অন্যায়ৰ পক্ষে থিয় দিছে। আৰু মই ভাবোঁ দলে চৌকত যদি কৰে মই উত্তৰ দিম, আৰু মোৰ দলৰ ওপৰত বিশ্বাস আছে যে দলে ন্যায়ৰ হকে থাকিব। নাই, সেইটো হয়, সেইটো মই প্ৰথমেই ক'লোঁ যে যেনেকৈ তাত থকা মানুহবোৰক মৰাটো দয়ানাথ শৰ্মা বা তেওঁৰ লগৰীয়াবোৰে যেনেকৈ আমি গৰিহণা দিব লাগিব, তেনেকৈ দয়ানাথ শৰ্মাক মৰাটো এইটো আমি ছাপোৰ্ট কৰিব নোৱাৰোঁ, সেইটো হয়। অন্যায়ৰ বিপক্ষে, অন্যায়ৰ বিপক্ষে কংগ্ৰেছ দলে সদায় অন্যায়ৰ বিপক্ষে থিয় দিছে, থিয় দি আহিছে। ঠিক আছে, এতিয়া চাওক, চৰকাৰটো আমাৰ নাই, বিজেপি দলৰ চৰকাৰ আছে। বিজেপি দলৰ চৰকাৰে জেলত দিলে দিব, কিন্তু মই বিবেকৰ বিৰুদ্ধে কেতিয়াও নাযাওঁ, বিবেকৰ বিৰুদ্ধে কেতিয়াও নাযাওঁ। মোৰ বিবেকে যিটো কৈ আছে সেইটোৱে মই ক'ম। মই ক'লোৱে আগতে কথাখিনি, আজি কৈছোঁ। এজন চোৰে চুৰি কৰিবলৈ গৈ মৰিলে, গৃহস্থই মাৰিলে, সেইজন শ্বহীদ হ'ব নাই, সেই প্ৰসংগতে মই কৈছোঁ। ডকাইতি কৰিবলৈ গৈ মৰিলে তেওঁ শ্বহীদ হ'ব নাই,